পঁচিছটা ঠাইত বা বিছটা ঠাইত বিভিন্ন ঠাইত যদি আলফা সংগঠনৰ সমৰ্থকসকল যদি তেওঁলোকে গৈ কিবা এটা সন্দেহজনক বস্তু বোমাই হওক বা সন্দেহজনক বস্তুৱেই হওক থ'বলৈ পাৰিছে তো আমাৰ গৃহ বিভাগ ব্যৰ্থ নহ'লে কি হ'ব ইণ্টেলিজেঞ্চ ব্যৰ্থ নহ'লে কি হ'ব আমি ভাবিছিলোঁ আজি আধুনিক যুগত আমাৰতো ফোন টেপিং কৰিয়ে থাকে মোৰ ফোন টেপিং কৰি আছে মই জানো পেগাৰ চেছৰ যুগত আমাৰ চব খবৰবোৰ পায়েই থাকে তেতিয়া আলফাৰ যে সমৰ্থকসকল আলফাক মানে বিশ্বাস কৰা মানুহবোৰে এনেকুৱা এটা আদি পৰিৱেশ সৃষ্টি কৰিব পাৰিলে সন্দেহজনক বস্তুৱে কৈছোঁ বোমাই নকওঁ সন্দেহজনক বস্তু বিভিন্ন ঠাইত ৰাখিব পাৰিলে এনেকুৱা ডাঙৰ এটা মেছেজ তেওঁলোকে দিছে তো গৃহ প্ৰভাৱ কি কৰি আছিলে মুখ্যমন্ত্ৰী কি কৰি আছিলে আৰক্ষীয়ে কি শুই আছিলে নেকি এনেকুৱা যে এই এই যে প্লেনিং ইয়াৰ পৰা ক'ত লৈ যাম তাৰপৰা ক'ত লৈ যাম ক'ত থ'ম কেনেকৈ থ'ম একোৱে গম নাপালে তো সেইটোৱে প্ৰমাণ কৰে যে আজি গৃহ বিভাগ কিমান ব্যৰ্থ আৰু নিশ্চয় হ'বই যেতিয়া গৃহ বিভাগ আজি গোটেই বছৰ মাফিয়া কেনেকৈ সুৰক্ষিত হ'ব লাগে গৰু চিণ্ডিকেট কেনেদৰে চলিব লাগে কাৰ্ড চিণ্ডিকেট কেনেদৰে চলিব লাগে তাতে গোটেই গৃহ বিভাগটো তাতে ৰাখি থৈছে তেওঁলোকক মাফিয়া কৰা মানুহবোৰক চিণ্ডিকেট কৰা মানুহবোৰক এটা সুস্থ পৰিৱেশ অৰ্পণ কৰিবলৈ তেতিয়া নিশ্চয় যেতিয়া বাস্তৱভাৱে যেতিয়া আমাৰ সুৰক্ষাৰ ওপৰত এটা ভাবুকি আহিব তেতিয়া আমাৰ গৃহ বিভাগ ব্যৰ্থ ইণ্টেলিজেঞ্চ ব্যৰ্থ তো সেইকাৰণে আজি মই দেখিছোঁ মুখ্যমন্ত্ৰী মহোদয় এজন শিক্ষা বিভাগত থকা দায়িত্বত থকা মন্ত্ৰী হিচাপে আজি ব্যৰ্থ হৈছে তেওঁ গোটেইবোৰ স্কুল এম এল কেমেট হৈছে আজি তেওঁ চিকিৎসা স্বাস্থ্য বিভাগৰ মন্ত্ৰী থকা পিছতো আজি স্বাস্থ্য বিভাগৰ ক্ষেত্ৰত আজি তেওঁ ব্যৰ্থ হৈছে ফাইন বিত্তীয় মন্ত্ৰী আছিলে আজি অসমৰ মানুহৰ ওপৰত যিমান ধাৰ বিত্তীয় প্ৰাক্তন বিত্তীয় মন্ত্ৰী হিচাপে তেওঁ ব্যৰ্থ আৰু এতিয়া গৃহ বিভাগত আজি যোৱা ইণ্ডিপেণ্ডেঞ্চ আমাৰ স্বাধীনতা দিৱসৰ যি ঘটনা হ'ল তাৰপিছত আমি গম পাইছোঁ যে গৃহ বিভাগ হিচাপে তেওঁ ব্যৰ্থ হ'ব পাৰে অঁ পি ডব্লিউ ডি বিভাগত তেওঁ ফ্লাইঅভাৰৰ মানে ছুপাৰটেণ্ডাৰ মাৰা তেওঁ উস্তাত ফ্লাইঅভাৰৰ মানে টেণ্ডাৰবোৰ একদম সাংঘাতিক মাৰ্জিনত সাংঘাতিক ৰেটত দিয়াত তেওঁ উস্তাত কিন্তু পি ডব্লিউ ডি বিভাগ হিচাপেও পি ডব্লিউ ডি মন্ত্ৰী হিচাপে তেওঁ ব্যৰ্থ আজি গোলাঘাটৰ ভিতৰত আহিছোঁ ময়ো কিমান বছৰ গোলাঘাটত আহিছোঁ আজি ইমান বেয়া ৰাস্তা গোলাঘাট জিলাৰ ভিতৰত খুমটাই গোলাঘাটৰ ভিতৰত ইমান বেয়া ৰাস্তা মই যোৱা দহ বছৰ দেখা পোৱা নাই ইমান বেয়া ৰাস্তা মই যোৱা দহ বছৰত দেখা পোৱা নাই তো সেইকাৰণে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া স্বাস্থ্য মন্ত্ৰী হিচাপে ব্যৰ্থ হ'ল বিত্তীয় মন্ত্ৰী হিচাপে ব্যৰ্থ হ'ল আমাৰ শিক্ষামন্ত্ৰী হিচাপে ব্যৰ্থ হ'ল আৰু এই পি ডব্লিউ ডি মন্ত্ৰী হিচাপে ব্যৰ্থ হ'ল আৰু এতিয়া গৃহ বিভাগৰ মন্ত্ৰী হিচাপে আজি ব্যৰ্থ প্ৰমাণ হৈছে